আপোনাৰ বাইকখন লৈ ঘৰৰ পৰা ওলাই যোৱাৰ আগত আপুনি 10 বাৰ চিন্তা কৰক আপুনি হেলমেট পৰিধান কৰিছেনে নাই বা যাবতীয় নথিপত্ৰ আপুনি লগত লৈছেনে নাই নহলে আপোনাৰ খালি হ'ব পকেট এতিয়া আৰক্ষী হস্তম হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আৰক্ষী পুনৰ বাইক চালকক নাকি লগাবলৈ হস্তম হৈছে বিভিন্ন ঠাইত অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে বাইক চালকক ধৰিছে বিভিন্ন ঠাইত ৰাজপথত বাইক উলিওৱাৰ পূৰ্বে আপুনি 10 বাৰ চিন্তা কৰক আপোনাৰ যদি হেলমেট নাই আৰু যদি আপোনাৰ ওচৰত যাবতীয় নথিপত্ৰ নাই তেনহলে বাইকখন নিনিয়াই ভাল হেলমেট নিপিন্ধা চালক আৰু বাইক আৰোহীৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী বৰ্তমান জৰিমনা বিহিছে বিভিন্ন প্ৰান্তত পাঠশালাত যানবাহন আৰক্ষীয়ে অভিযান চলাইছে ৰহাটো অভিযান চলাইছে 100ৰো অধিক বাইক আৰোহী আৰু চালকক জৰিমনা বিহিছে আৰক্ষীয়ে বিভিন্ন প্ৰান্তত আৰক্ষীতে হস্তম হৈছে হেলমেট পৰিধান নকৰা লোকক 1000 টকাকৈ জৰিমনা বিহিছে আৰক্ষী আৰু যিসকল লোকৰ লাইচেন্স নাই তেওঁলোকক 10000 টকা পৰ্যন্ত ই চালান কাটিছে এয়া দেখুৱাইছোঁ এইদৰে জৰিমনা বিহা হৈছে হেলমেট পৰিধান নকৰাৰ পৰিণতি চাওক আপুনি যদি হেলমেট নোলোৱাকৈ ঘৰৰ পৰা ওলাইছে তেনেহলে পকেট খালি হ'ব আপোনাৰ আৰু পকেটত যদি ধন নাই ই চালান কাটিব আপোনাৰ পৰা ধন লৈহে এৰিব আৰক্ষীয়ে যানবাহন আৰক্ষী বৰ্তমান এইদৰে হস্তম হৈছে ৰাজ্যত বিভিন্ন প্ৰান্তত যানবাহন আৰক্ষীয়ে দিনে নিশাই এতিয়া অভিযান চলাইছে বাইক চালকৰ বিৰুদ্ধে দুচকীয়া বাহনখন আপুনি লৈ ওলোৱাৰ পূৰ্বে হেলমেটটো লগত আছেনে নাই ভালদৰে চাই লওক অথবা আপোনাৰ ওচৰত লাইচেন্স আছেনে নাই হেলমেট পৰিধান নকৰা বাইক চালকসকলক 1000 টকা জৰিমনা বিহিছে আৰু যিসকলৰ লাইচেন্স নাই তেওঁলোকক 10000 টকা ই চালান কাটিছে যানবাহন আৰক্ষীয়ে এয়া আমি পাঠশালাৰ দৃশ্য দেখুৱাইছোঁ পাঠশালাত যানবাহন আৰক্ষীয়ে অভিযান চলাই বিভিন্ন চৰক এইদৰে জৰিমনা বিহা দেখিবলৈ পোৱা গৈছে কালি আমি দেখুৱাইছিলোঁ কিদৰে বিভিন্ন প্ৰান্তত 30খনতকৈ অধিক বাইক জব্দ কৰিছিল ই চালান কাটিছিল বহু বাইক আৰক্ষীৰ ঈদৰ দিনাই বহু লোকৰ পকেট খালী হৈ গৈছিল আৰু আজিৰ দিনটোতো অব্যাহত আছে যান বাহন আৰক্ষীৰ অভিযান বিভিন্ন প্ৰান্তত যান বাহন আৰক্ষীয়ে এইদৰে অভিযান চলাই হেলমেট নিমিতা চালকসকলক নাকি লগাইছে আপনি কি গ্যাস দিব না দিব কিবার গ্যাস 1000 টাকা গ্যাস দিলে বেশি ভাল আপনার কারণে চালান দিলে আপনি যাব লাগবে বরপেটা আপনি মোক পয়সাটো দিয়ক মই আপনার রিসিপ দিই এতিয়া আর আপনি গুছি যাব গাড়ির নাম্বারটো পুরা নাম